নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আছাম আজিৰ ভিডিঅ'টিত আপোনালোকক জনাম কোকৰাঝাৰ ল' কলেজৰ থ্ৰী ইয়াৰ্ছ এল এল বি এডমিশ্যন সম্পৰ্কে এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে জানিব পাৰিব অনলাইন এডমিশ্যন এপ্লিকেশ্যন ডেট ইয়াৰ এলিজিবিলিটি সম্পৰ্কে ইয়াৰ চিট কেপাচিটি কিমান আছে বা এই ক'ৰ্চটোৰ বাবে কিমান খৰচ পৰিব সকলোবিলাক আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে জানিব পাৰিব গতিকে ভিডিঅ'টি শেষলৈ চাই থাকিব প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ কোকৰাঝাৰ ল' কলেজে থ্ৰী ইয়াৰ্ছ এল এল বি ক'ৰ্ছৰ এডমিশ্যন নটিফিকেশ্যন ৰিলিজ কৰিছে দহ জুলাই তাৰিখৰ পৰাই অনলাইন এপ্লিকেশ্যন চলি আছে আপোনালোকে ৱেবছাইটত গৈ অনলাইন এপ্লাই কৰিব পাৰিব ৱেবছাইটটো হৈছে ডাব্লিউ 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 ডট কে এল চি ডট এ চি ডট ইন এই ৱেবচাইটত গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব দহ জুলাই তাৰিখৰ আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে ত্ৰিছ জুলাই চ' ইয়াৰ এডমিশ্যনসমূহ অনলাইন হ'ব কেনেধৰণে হ'ব ইয়াতে উল্লেখ কৰিছে প্ৰথমতে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব এপ্লাই কৰাৰ সময়ত দুশ টকা আপোনালোকে এপ্লিকেশ্যন ফি দিব লাগিব আৰু সেই সময়ত আপোনালোকৰ এটা ইউজাৰ আইডি আপোনালোকে পাব সেই ইউজাৰ আইডিটো আপোনালোকে ৰাখি থ'ব লাগিব এডমিশ্যনৰ সময়ত আপোনালোকে সেই ইউজাৰ আইডি দি আপুনি লগ ইন কৰিব লাগিব আৰু এডমিশ্যন অনলাইন ল'ব লাগিব গতিকে ছেকেণ্ড টাইমত কি হ'ব আপোনাৰ যেতিয়া মেৰিট লিষ্ট আহিব আপুনি যদি চিলেক্ট হয় এডমিশ্যনৰ বাবে তেতিয়া আপুনি সেই আগৰ যিটো ইউজাৰ আইডি আছিলে সেই ইউজাৰ আইডিটোৰে আপুনি অনলাইন এডমিশ্যন ল'ব লাগিব আৰু ক'ৰ্চটোৰ যিখিনি ফিজ হয় সেইখিনি আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব গতিকে এনেধৰণে আপোনালোকে এডমিশ্যন ল'ব পাৰিব কিন্তু বৰ্তমান সময়ত আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব লিংক এভেইলেবল আছে দুশ টকা আপোনালোকে বৰ্তমান সময়ত ফিজ দিব লাগিব এপ্লিকেশ্যন ফি চ' ইয়াৰ এলিজিবিলিটি সম্পৰ্কে মই জনাই দিছোঁ এলিজিবিলিটি আপুনি থ্ৰী ইয়াৰ্ছ ডিগ্ৰী কৰ্চ কমপ্লিট হ'ব লাগিব গ্ৰেজুৱেশ্যন হ'ব লাগিব বি এ হ'ব পাৰে বি এছ চি হ'ব পাৰে বি কম হ'ব পাৰে বি টেক হ'ব পাৰে গতিকে গ্ৰেজুৱেশ্যন হ'ব লাগিব মিনিমাম আপোনাৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব যিসকল জেনেৰেল কেণ্ডিডেটছ হয় আৰু যিসকল অ' বি চি হয় ফৰ্টি টু পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব আৰু এছ টি এছ চিসকলৰ ফৰ্টি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব এইটো মিনিমাম পাৰ্চেণ্টেজ হয় চ' এইখিনি থাকিলে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব এজৰ ক্ষেত্ৰত ইয়াত উল্লেখ আছে যে থাৰ্টি ইয়াৰ্চতকৈ বেছি হ'ব নালাগিব যিসকল জেনেৰেল কেটেগৰী হয় থাৰ্টি ইয়াৰ্চতকৈ বেছি হ'ব নালাগিব আৰু যিসকল এছ টি এছ চি বা অ' বি চি কেণ্ডিডেট হয় তেওঁলোকৰ থাৰ্টি ফাইভ ইয়াৰ্চতকৈ বেছি হ'ব নালাগিব ছ' এইখিনি আছিলে এজ লিমিট ছ' ইয়াৰ পিছত আমি আলোচনা কৰিম চিলেকশ্যন প্ৰচিডিউৰ কেনেদৰে চিলেকশ্যন কৰা হ'ব যিহেতু আপোনালোকে অনলাইন এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত মেৰিট তেওঁলোকে বনাব মেৰিট লিষ্ট বনাব তেনেদৰে আপোনালোকক তাত এডমিশ্যন দিয়া হ'ব এতিয়া ইয়াৰ ইনটেক কেপাচিটি কিমান হ'ব চিট কেপাচিটি আছে এশ বিছটা তাত ছিট আছে থ্ৰী ইয়াৰ্চ এল এল বি কৰ্চৰ বাবে চ' ইয়াতে এশ বিছটা চিটৰ ছিক্সটি ছিক্সটি হ'ব দুটা ছেকশ্যন থাকিব আৰু ইয়াৰ যিটো ইনষ্ট্ৰাকশ্যন যিটো হ'ব বা মিডিয়াম যিটো হ'ব ইংলিছ হ'ব কিছুমান ল' কলেজত ইংলিছ আৰু এছামিছ দুটাই থাকে কিন্তু ইয়াত অকল ইংলিছে তই ইনষ্ট্ৰাকশ্যন দিয়া হ'ব বা মিডিয়ামটো ইংলিছ হ'ব ছ' অনলাইন এপ্লাই কৰাৰ সময়ত আপোনালোকে কিছুমান ডকুমেণ্টটো আপলোড কৰিব লাগিব কি কি ডকুমেণ্ট লাগিব সেইখিনি মই ইয়াত জনাই দিছোঁ আপোনালোকক এইচ এছ এল চিৰ আপোনালোকৰ এডমিট কাৰ্ড দিব লাগিব এছ প্ৰুফৰ বাবে ডিগ্ৰী বা গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট আৰু পাষ্ট চাৰ্টিফিকেট এইখন দিব লাগিব ট্ৰেন্সফাৰ চাৰ্টিফিকেট লাগিব য'ত আপুনি গ্ৰেজুৱেশ্যন কৰিছে তাৰ পৰা ট্ৰেন্সফাৰ চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব যদি আপুনি কেটেগৰীৰ পৰা বিলংছ কৰে তেনেহ'লে কাষ্ট চাৰ্টিফিকেটখন দিব লাগিব মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব যিসকল গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়া নহয় যদি বেলেগ ইউনিভাৰ্চিটিৰ আণ্ডাৰত গ্ৰেজুৱেশ্যন কৰিছে তেওঁলোকে মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব যদি যি আণ্ডাৰত কৰিছে তেনেহ'লে মাইগ্ৰেচন চাৰ্টিফিকেটৰ প্ৰয়োজন নহয় তাৰপিছত ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন দিব লাগিব গ্ৰেজুৱেশ্যনত তাৰপিছত তিনিটা পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু গেপ চাৰ্টিফিকেট লাগিব যদি দুহেজাৰ ওঠৰ বা তাৰ আগত যদি কোনোবাই গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেনেহ'লে গেপ চাৰ্টিফিকেট দিব লাগিব এতিয়া আমি জানিম ফি ষ্ট্ৰাকচাৰ সম্পৰ্কে ছ' এডমিশ্যনৰ সময়ত আপোনালোকে এডমিশ্যন ফি দিব লাগিব এইট থাউজেণ্ড নাইন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিছ টিউশ্যন ফি হ'ব এইট থাউজেণ্ড এণ্ড ফ'ৰ হাণ্ড্ৰেড তাৰ লগতে লাইব্ৰেৰী ফি প্ৰেক্টিকেল ফিজ ইলেক্ট্ৰিচিটি ফি এনেদৰে বিভিন্ন ফি লগ কৰি ট'টেল হ'ব টুৱেণ্টি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড এণ্ড নাইণ্টি ফাইভ ৰুপিজ এইখিনি আপোনালোকে এডমিশ্যনৰ সময়ত দিব লাগিব আৰু এইটো ওৱান ইয়েৰ এডমিশ্যন ফি হয় তিনিটা বছৰত তিনিবাৰ আপোনালোকে এডমিশ্যন ল'ব লাগিব গতিকে ইয়াত লিখা আছে থাৰ্ড ছেমিষ্টাৰত আপোনালোকে আৰু এবাৰ এডমিশ্যন ল'ব লাগিব আৰু ফিফ ছেমিষ্টাৰত আৰু এবাৰ এডমিশ্যন ল'ব লাগিব গতিকে ফাৰ্ষ্ট ছেমিষ্টাৰত যিটো এডমিশ্যন হ'ব সেইটো ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু ছেকেণ্ড ছেমিষ্টাৰৰ বাবে থাৰ্ডত যিটো ল'ব থাৰ্ড আৰু ফ'ৰ্ডৰ বাবে আৰু ফিফত যিটো ল'ব ফিফ আৰু ছিক্সৰ বাবে গতিকে থাৰ্ড আৰু ফিফ্থত অলপমান এডমিশ্যন ফিটো কম হ'ব ইয়াত ট'টেল হ'ব টুৱেণ্টি ওৱান থাউজেণ্ড নাইন হাণ্ড্ৰেড এণ্ড নাইণ্টি ফাইভ ৰুপিচ ছ' এডমিশ্যন ফীবিলাক আপোনালোকে এডমিশ্যনৰ সময়ত দিব লাগিব আৰু অনলাইন আপোনালোকে দিব লাগিব ডেবিট কাৰ্ড বা ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে আপোনালোকে দিব পাৰিব ছ' ইম্পৰ্টেণ্ট ডেটসমূহ হৈছে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে টেন জুলাইৰ পৰা আৰু লাষ্ট ডেট হৈছে এপ্লিকেশ্যনৰ থাৰ্টি জুলাই ছ' মেৰিট লিষ্ট বা ছিলেকশ্যন লিষ্ট পাব্লিছ হ'ব ফাৰ্ষ্ট আগষ্টত আৰু এডমিশ্যন ষ্টাৰ্ট হ'ব অনলাইন এডমিশ্যন ষ্টাৰ্ট হ'ব ফাৰ্ষ্ট আগষ্টৰ পৰা ছ' লাষ্ট ডেট হয়তো এক্সটেণ্ড হ'ব পাৰে যিহেতু গুৱাহাটী ইউনিভাৰ্ছিটিৰ গ্ৰেজুৱেশ্যনৰ ৰিজাল্ট এতিয়াও পাব্লিছ কৰা হোৱা নাই বা আউট হোৱা নাই গতিকে হয়তো লাষ্ট ডেট এক্সটেণ্ড কৰিব পাৰে চ' আপোনালোকে যদি আৰু বেছি ডিটেইলছ জানিব বিচাৰে মই এটা কণ্টেক্ট নম্বৰ আপোনালোকক দিম শেষত সেই নম্বৰত ফোন কৰোঁ আপোনালোকে ডিটেইলছ জানিব পাৰিব চ' ইয়াতে আৰু ছেমিষ্টাৰৰ চিলেবাছ সম্পৰ্কে দিয়া আছে যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় চাব পাৰিব মোৰ লিংক এটা দি আছে ডিছক্ৰিপশ্যন বক্সত তাৰ পৰা আপোনালোকে গোটেই ডিটেইলছবিলাক চাব পাৰিব অনলাইন এপ্লাইও তাৰ পৰা আপোনালোকে কৰিব পাৰিব ছ' অনলাইন এপ্লাইৰ বাবে মই যিটো লিংক দিছোঁ তাত যাব বা ৱেবছাইটত গ'লেও আপোনালোকে অনলাইন এপ্লাই বুলি পাব তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৱেব পেজটো পাব ইয়াতে আপোনালোকে ৰেজিষ্টাৰ হ'ব লাগিব নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ৰেজিষ্টাৰ হৈ ল'ব লাগিব চ' ৰেজিষ্টাৰ হোৱাৰ পিছত আপোনালোকে ইউজাৰ আই ডি আৰু পাছৱৰ্ড দি আপোনালোকে লগ ইন কৰি যিটো ক'ৰ্চত আপুনি এডমিশ্যন ল'ব বিচাৰে যেনে ধৰক এল এল বি ক'ৰ্চত ল'ব বিচাৰে তাত আপোনালোকে এপ্লাই কৰিব পাৰিব চ' ইয়াত হেল্পলাইন নম্বৰো দিয়া আছে দুটা এটা একাডেমিক হেল্পলাইন নম্বৰ যদি আপোনাৰ ক'ৰ্ছৰ বিষয়ে এডমিশ্যনৰ বিষয়ে কিবা সুধিব বিচাৰে সুধিব পাৰিব সেই নম্বৰটো হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ ওৱান টু ট্ৰিপল জিৰ' ওৱান আৰু যদি কিবা টেকনিকেল প্ৰব্লেম হয় অনলাইন কৰোঁতে আপুনি প্ৰব্লেম পাইছে বা কিবা বা পে'মেণ্ট আপোনাৰ হোৱা নাই তেনেহ'লে আপোনালোকে এই নম্বৰটোত ফোন কৰিব ছিক্স ট্ৰিপল জিৰ' থ্ৰী জিৰ' ছেভেন জিৰ' ওৱান ছেভেন ছিক্স গতিকে ডিটেইলছ জানিবলৈ আপোনালোকে তলত দিয়া লিংকত ক্লিক কৰক চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব যদি প্ৰথমবাৰ চেনেলত ভিজিট কৰিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু কাষলৈ থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নপঢ়িব পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ